হেল্ল' ষ্টুডেণ্টছ ৱেলকাম টু মাই ক্লাছ এই ভিডিঅ'ত আমি টু পইণ্ট টু এক্সাৰচাইজৰ কুৱেশ্যন নম্বৰ টুৰ থ্ৰী ফ'ৰ ফাইভ আৰু ছিক্স এইকেইটা আমি কৰিম ইয়াৰ আগৰ ভিডিঅ'ত আমি কুৱেশ্যন নম্বৰ টুৰ ৱান আৰু টু টু কৰিছিলোঁ ত' আজি আমি কুৱেশ্যন নম্বৰ টুৰ বাকীকেইটা কুৱেশ্যন আমি শেষ কৰিম ঠিক আছে তই ষ্টাৰ্ট কৰোঁ আহ কুৱেশ্যন নম্বৰ টুৰ থ্ৰীটো লিখি লৈছোঁ ইয়াত দিয়া হৈছে থ্ৰী ৱাই বাই ফাইভ ইকুৱেল থ্ৰী এইটো সমীকৰণ দিয়া আছে আৰু ৱাই মান ইয়াত যিটো চলক আছে ৱাই ৱাইৰ মান দিয়া আছে তিনিটা এটা হৈ গ'ল থ্ৰী এটা মাইনাছ থ্ৰী এটা ফাইভ তো এই তিনিটা মানৰ ভিতৰত কোনটো এই সমীকৰণটোৰ এটা সমাধান হ'ব সেইটোৱে আমি নিৰ্ণয় কৰিব লাগে ঠিক আছে ত' আমি ৱাইৰমান প্ৰত্যেকটো আমি কি কৰিম ইয়াৰ বাওঁ পক্ষ এই সমীকৰণৰ বাওঁ পক্ষত পাতি চাম বাওঁ পক্ষত পাতি চাই আমি যদি হিচাপ কৰি আমি সুপক্ষৰ সমান পাওঁ সুপক্ষত কি আছে থ্ৰী আছে যদি সমান পাওঁ সেই মানটোৱেই হ'ব আমাৰ সমাধান নহ'লে সমাধান নহ'ব যদি সুপক্ষৰ সমান যদি নোলায় ঠিক আছে তো প্ৰত্যেকটো মান মই এনেকৈ লিখি ল'লোঁ বাওঁ পক্ষ বুলিও লিখি লৈছোঁ তোমালোকে এটা এটাকৈ কৰি গ'লেই হ'ল ত' মই আগতে যেনিবা লিখি লৈছোঁ সুবিধাৰ কাৰণে ত' বাওঁপক্ষটোত আছিলে থ্ৰী ৱাই বাই ফাইভ হয়নে এইটো সমান চিনৰ বাওঁফালে এইটো আছে সোঁফালে এইটো আছে এই মানটো আমি পাওঁ নে নাপাওঁ আমি চাওঁ ত' আমাৰ থ্ৰী ৱাই বাই ফাইভ ত' আমি থ্ৰী লিখি ল'লোঁ একো চিন নাই মানে পুৰণ চিন হ'ব ৱাইৰ মান কিমান আছে সেইবাৰ থ্ৰী আছে প্ৰথমতে ত' তলত ফাইভ ত' আমি কিমান পাম কটাকটি কৰিব নোৱাৰোঁ তলে ওপৰে ত' তিনি তিনি গুণ ন নাইন বাই ফাইভ আমাক লাগিছিল কিমান থ্ৰী লাগিছিলে সোঁফালে আছিলে থ্ৰী কিন্তু আমি পালোঁ নাইন বাই ফাইভ ত' আমি কি লিখিম সমান সোঁপক্ষ নহয় এইটো কাটি দিলোঁ নহয় সমান চিনটো কাটি দিছোঁ তাৰমানে নহয় সোঁপক্ষ ঠিক আছে ত' আমি দ্বিতীয়টো চাওঁ ৱাইকলটো মাইনাছ থ্ৰীৰ কাৰণে ত' ইয়াতে আমি থ্ৰী লিখি ল'লোঁ ইনটো কিমান লিখিম ৱাইৰ মান এইবাৰ কিমান দি আছে মাইনাছ থ্ৰী দ্বিতীয়টো আৰু তলত ফাইভ তো তিনি তিনি গুণ তো নয় হব আর এই যেহেতু একুচিনাই মানে প্লাস প্লাস মাইনাস পূরণ হলে মাইনাস হব মাইনাস নাইন বাই ফাইভ তো আমার থ্রি লাগিছিল ইয়াতো থ্রি পালো আমি লিখিম নট ইকল সুপক্ষ তো সুপক্ষর সমান নহয় ঠিক আছে তো অন্তিম তো আমি চাই নহয় থ্রি ওয়াই বাই ফাইভ তো থ্রি ইন্টু একোচিন্নাই মানে পূরণ মানে আছো আছ তার ওয়াই মান কি আছে ফাইভ তো তলতো ফাইভ তো তলে উপরে একে সমান থাকিলে আমি কাটিব কাটবো ঠিক আছে ত' থাকি গ'ল অনলি থ্ৰী তাৰমানে আমি কি পালোঁ ইয়াৰ পৰা সুপক্ষ পাই গ'লো ত' এইটোৱে হৈ গ'ল ইয়াৰ সমাধান নহয় জানো ফাইভ মান টু ত' আমি শেষত এনেকৈ লিখি দিম এটাকে ৱাই ইকুল হ'ল প্ৰদত্ত সমীকৰণৰ সমাধান আমি কুৱেশ্যন নম্বৰ টুৰ চাৰি নম্বৰটো লিখি লৈছো ইয়াতে আছে এক্স প্লাছ ফাইভ ইকুল মাইনাছ এক্স এইটো এটা সমীকৰণ ইয়াত চলক আছে এক্স গতিকে এক্সৰ মান ইয়াতে তিনিটা দিয়া আছে এতিয়া আমি চাব লাগে এই তিনিটাৰ ভিতৰত কোনটো মান এই সমীকৰণটোৰ সমাধান হ'ব এতিয়া ভালকৈ লক্ষ্য কৰা এই সমীকৰণটো দুয়োফালে কি আছে চলক আছে ত' আমি অকল বাওঁ পক্ষটো কৰিলে নহ'ব এইবাৰ বাওঁ পক্ষ আৰু সোঁপক্ষত দুইফালে কৰিব লাগিব কেনেকৈ কৰিম চোৱাচোন এক্সিকেলটো ওৱানৰ কাৰণে প্ৰথমতে কৰিম তো বাওঁ পক্ষ লিখি ল'লোঁ প্ৰথমতে বাওঁ পক্ষ ত' বাওঁ পক্ষত কি আছে এক্স প্লাছ ফাইভ ত' এক্সৰ মানটো আমি পাতি দিলোঁ এক্সৰ মান কিমান দি আছে ওৱান দি আছে তো ওৱান প্লাছ ফাইভ সমান কিমান হ'ব ছিক্স হ'ব হয়নে তেনেছ এক্স সমীকৰণটোৰ সুপক্ষত আছে ছেভেন মাইনাছ এক্স ত' প্ৰথমতে এক্সৰ মান আমাক কিমান ল'ব দিছে ওৱান ত' ছেভেন মাইনাছ ওৱান ইকুৱেল কিমান পালোঁ আমি ছিক্স পালোঁ দেখিলা বাওঁপক্ষ আৰু সুপক্ষ সমান পালোঁনে ত' এইটো এটা এক্স ইকুৱেল টু ওৱান এই মানটো হৈ গ'ল এই সমীকৰণটোৰ সমাধান ত' আমি ইয়াত লিখি দিম এটাকৈ বাওঁপক্ষ যেহেতু আমি সমান পালো বাঁপক্ষ সমান সুপক্ষ ঠিক আছে এই হয়ে গেল এটা আর দুটা মান আছে এই দুটা মানৰ কারণেও আমি চাই লো এক আমি লিখিম এক্স ইকল এইবার মাইনাস ওয়ান পাতি দিছে তো আমি আক বুলি লিখি ললো বাউপক্ষ তো বাঁপক্ষত আমি কি লিখিম এক ধরনের সমীকরণটাই এমনি অরিজিনাল যদি সমীকরণ আসলে এক্স প্লাস ফাইভ সেই লিখিম ত' এক্সৰ মান কিমান দিছে এইবাৰ মাইনাছ ওৱান আৰু প্লাছ ফাইভ মাইনাছ ওৱান আৰু প্লাছ ফাইভ যোগ কৰিলে হ'ব ফ'ৰ মানে পাঁচ বিয়োগ এক চাৰি হ'ব সেইধৰণে আকৌ সুপক্ষটো আমি কৰিম সুপক্ষ সো পক্ষত আমাৰ কিমান আছিলে ছেভেন মাইনাছ এক্স আচল সমীকৰণটোৱে আমি চাব লাগিব এয়া ছেভেন মাইনাছ এক্স দিয়া আছিলে হয়নে ত' সেইটোৱে আমি লিখিলোঁ ছেভেন মাইনাছ এক্স ত' ছেভেন মাইনাছ এক্সৰ মান কিমান দি আছে মাইনাছ ওৱান গতিকে দুটা মাইনাছ মুখামুখি আমি লিখোঁতে ব্ৰেকেট দি লিখিম ত' ছেভেন ব্ৰেকেট উঠাই দিলে মাইনাছ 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 টকৰ লাগি গ'ল কিমান হ'ব প্লাছ হ'ব ত' ওৱান ছেভেন প্লাছ ওৱান কিমান হৈ যায় এইট ত' ইয়াৰ পৰা কিমান পালোঁ আমি বাওঁ পক্ষ আৰু সোঁপক্ষ সমান নাপালোঁ নহয় জানো ত' আমি কি লিখিলোঁ এতেকে বাওঁ পক্ষ নট ইকুৱেল টু সোঁপক্ষ হয়নে সোঁ পক্ষ ঠিক আছে নিশ্চয় বুজি পাইছা আৰু এটা মান আছে তাৰ কাৰণে আমি কৰিম ইয়াতে কৰি দিওঁ মই তোমালোকে কিন্তু এনেকৈ কেতিয়াও খেলি মেলি চাইড চাইডত নকৰিবা তোমালোকে তলে তলে কৰি যাবা ঠিক আছে ত' আমি এক্সৰ মানৰ এক্সৰ মান এইবাৰ কি আছে তিনিটা মান আছিলে ওৱানৰ কাৰণে কৰিলোঁ মাইনাছ ওৱানৰ কাৰণে কৰিলোঁ এতিয়া টু আছে ত' এক্সৰ মানৰ কাৰণে টু কৰিলোঁ তো প্ৰথমতে বাওঁ পক্ষ আকৌ লিখি ললোঁ বাওঁ পক্ষ বাওঁ পক্ষত কি আছে এক্স প্লাছ ফাইভ আছিলে তো এক্সর মান আমি টু আমাক টু দিয়া আছে তো টু প্লাস ফাইভ কিমান কিভেন 7 না আকো আমি সুপক্ষ এবাৰ লিখিম সুপক্ষ রাইট হ্যান্ড আমাক কি দিয়ে আসলে মাইনাস এক্স হয়নেভেন 7- এক্স তো মানে মাইনাস এক্স মানে টু দিছে তো টু পাতিল হয়ে যায় ফাইভ তো কি দেখা পালো যে এতেকে বাউপক্ষ এইটো মানৰ কাৰণে x 2 ৰ কাৰণে বাপক্ষ ন ট ইকুৱেল টু পালো হয়নে হু পক্ষ অংকটো হেক কৰাৰ পিছত হেকত লিখি দিব লাগিব এতেকে x 1 2 প্ৰদত্ত সমীকৰণৰ সমাধান হয় ঠিক আছে এতিয়া ষ্টুডেন্টস 2 5 টো লিখি ললো ইয়াত দি আছে সমীকৰণটো 2x 1/3 1 আৰু x ৰ মান দিয়া আছে ইয়াত যেতিয়া সলক x আছে তো x ৰ মান দিয়া আছে 1/ -2 কমা ওৱান বাই টু আৰু ওৱান বাই থ্ৰী দি আছে এই তিনিটা মানৰ ভিতৰত কোনটো ইয়াৰ সমাধান হ'ব আমি নিৰ্ণয় কৰিব লাগে তো সমীকৰণটোত ভালকৈ লক্ষ্য কৰা ইয়াত কেৱল বাওঁ পক্ষৰ ফালেহে চলকটো আছে সোঁফালে নাই গতিকে অকল বাওঁ পক্ষৰ ফালে কৰি আমি সোঁফালটো হয়নে নহয় সেইটো আমি চাম ঠিক আছে ত' বাওঁ পক্ষ বুলি মই এক্সৰ প্ৰথম মানটো লিখি ললোঁ ওৱান বাই মাইনাছ টু আৰু বাওঁ পক্ষ বুলি লিখি লৈছোঁ ইয়াতে বাওঁ পক্ষত আছে টু এক্স প্লাছ ওৱান বাই থ্ৰী এতিয়া এক্সৰ মান আমি পাতি দিম টু ইন টু ওৱান বাই মাইনাছ টু প্লাছ ওৱান বাই থ্ৰী ঠিক আছে ত' দুইৰে দুইক আমি কাটিব পাৰোঁ দুই এগুণ দুই ত' ইয়াতে থাকি যাব ওৱান বাই ওৱান মানে ওৱানেই আৰু মাইনাছ আছে যিহেতু মাইনাছ ওৱান লিখিম প্লাছ ওৱান বাই থ্ৰী ঠিক আছে তো এটা গোটা সংখ্যা আৰু এটা ভগ্নাংশৰ সংখ্যা যোগ যোগ কৰিবলৈ হ'লে আমি সদায় কি কয় লখাগুৰ আমি লখাগুৰ সহায় ল'ব লাগিব তো লখাগু আমি ইয়াত কি হ'ব যিটো ভগ্নাংশৰ হৰত আছে সেইটোৱে আমি লখাগু লওঁ থ্ৰীটো হ'ব লখাগু ত' আমি গোটেই সংখ্যাটো লখাগুৰ লগত পূৰণ কৰিহে ইয়াত লিখিম ত' তিনি এগুণ তিনি মাইনাছ আছে যিহেতু মাইনাছ থ্ৰী প্লাছ নিজৰে লখাগু যিহেতু হৰত যি আছে ডাইৰেক্ট লিখি দিব পাৰিম ত' মাইনাছ থ্ৰী প্লাছ ওৱান কি হ'ব মাইনাছ টু এটা বিয়োগৰ চিনত আৰু এটা যুগৰ থাকিলে সদায় বিয়োগেই কৰিম আৰু যিটো ডাঙৰ তাৰে চিন দিম ইয়াত তিনিটো ডাঙৰ তাৰে মাইনাছ লিখিম তলতটো তিনি আছেই ত' আমি পালোঁ মাইনাছ টু বাই থ্ৰী ত' আমাক লাগিছিলে ওৱান সোঁফালে কি আছিলে সোঁফালে আছিলে সমীকৰণটোৰ এক আছিলে ত' একটোতো নাপালো আমি কি পালোঁ মাইনাছ টু বাই থ্ৰী ত' নৰ্ট ইকুৱেল নৰ্ট ইকুৱেল সোঁপক্ষ বুলি লিখি দিম ঠিক আছে ত' এইবাৰ আমি দ্বিতীয়টো মান ওৱান বাই টু 1 বাই টু আমি x ওয়ান বাই টু লিখি লম মাইনাস টু লিখি ললো দ্বিতীয় মান তো বাঁপপক্ষ লিখলাম বাঁপক্ষ সমীকরণ আছে টু এক্স প্লাস ওয়ান বাই থ্রি তো এক্সর ঠাইত আমি এক্সর মান পাতিম টু ইন্টু ওয়ান আছে তো 1 বাই টু পাতল আৰু ঠাইত আছে 1 বাই আছে হয়নে তো টু টু কটা গোল দুই দুই তো ইফালে এক কিমান হব এক হব প্লাস ওয়ান বাই তো আমি একদম আমি যোগ যোগ হলে লখাব লক্ষাব তো লক্ষ থ্রি হবুণ তিন প্লাস ওয়ান তো কি হয়ে গেল এই ফোর বাই থ্রি তো আমার লাগছিল এক কিন্তু ফোর বাই থ্রি পাল গে এই নট ইকাল টু সুপক্ষ হব ঠিক আছে এতীয় তো মান আছে সে তো আমি তৃতীয় মান লিখি ললো এক্স ইকল ওয়ান বাই থ্রি আমার বাঁপক্ষত আসে টু এক্স প্লাস ওয়ান বাই থ্রি সেই সমীকরণ আমি বারে বারে মানটা পাতিম এক্সর আর করে যাম আমি সুপক্ষ পাওঁ নে নাপাওঁ আমি চাব লাগে তো টু ইন্টু কিমান আছে ওৱান বাই থ্ৰী তো ওৱান বাই থ্ৰী প্লাছ এইফালে চৰি এক্সৰ মান ওৱান বাই থ্ৰী আছিলে তো ওৱান বাই থ্ৰী পাতি দিল এক্সর ঠাইত একো একুশ নাই মানে পূৰণ চিন আৰু প্লাছ আছে প্লাছ দিলোঁ আকৌ শেষত ওৱান বাই থ্ৰী আছে ওৱান বাই থ্ৰী আমি লিখিবই লাগিব তো ইয়াতে গোটা সংখ্যাটো সদায় পূৰণ হলে লবৰ লগতে পূৰণ হব দুই দুই আৰু তিনি থাকিব প্লাছ ওৱান বাই থ্ৰী ত' হৰ দুটা যদি একে থাকে আমি লখাগু এইটোৱেই হ'ব আৰু ডাইৰেক্ট ওপৰৰ কেইটা আমি যোগ বিয়োগ কৰিব পাৰিম যোগ থাকিলে যোগ কৰিম বিয়োগ থাকিলে বিয়োগ কৰিম তো হৰ দুটা একেই আছে তো এবাৰ লিখিলোঁ ত' এইটো আমি কি লিখিম দুই যোগ এক কিমান হ'ব থ্ৰী ত' থ্ৰী বাই থ্ৰী মানে তিনিৰে তিনি হৰণ কৰিলেতো আমি একেই পাওঁ ত' সমান কি পালোঁ আমি সুপক্ষৰ সমান পালোঁ আমাক এক লাগিছিল হয়নে তো সুপক্ষৰ সমান পালোঁ এইটো হৈ গ'ল আমাৰ এই মানটো এক্স ইকুৱেলছ ওৱান বাই থ্ৰী এইটোৱেই হৈ গ'ল এই সমীকৰণটোৰ সমাধান যিহেতু আমি একেবাৰে শেষত লিখি দিম এটাকে এক্স ইকুৱেলচ ওৱান বাই থ্ৰীটোৱে প্ৰদত্ত সমীকৰণৰ সমাধান হয় এতিয়া ষ্টুডেণ্টছ কুৱেশ্যন নম্বৰ টু ছিক্স নম্বৰটো লিখি ললোঁ টেন পি মাইনাছ ফ'ৰ ইকুৱেলচ ফ'ৰ হ'ল ইন টু টু পি মাই টু পি প্লাছ ওৱান দিয়া আছে ত' আমি দেখিছোঁ সমান চিনৰ দুইফালে চলক আছে গতি আমি দুই ফালেই কৰিব লাগিব করবো কৰিব লাগিব সমান আমি মান পাওনে নাপাও করার পিছন চাব চাবি যানের পিৰ মান তিনটা দিয়া আছে যানবাব সুপক্ষ আৰু বাঁপক্ষ সমান হব সেই হব সমাধান ঠিক আছে তো আমি প্রথমে পি ইকল টুৰ কারণে করে লো তো পি ইকলস টু লিখি আৰু আর বাউপক্ষ লিখি ললো বাউপক্ষ ঠিক আছে কি কিছু টেন পি মাইনাস ফোর তো টেন পি মাইনাস ফোর লিখে লল এটা পির মানুষ আছে টেন ইন্টু পি মানে কি টু মাইনাস ফোর তো পুরন্ট আগত করি দশ দুগুণ বিশ মাইনাস ফোর কি হবো টি হয় তো তে ধরনের আমি সুপক্ষ তো করবো কারণ সুপক্ষটা আছে তো সুপক্ষ সুপক্ষ করলো সুপক্ষত কি আছে ফোর হোল ইন্টু টু পি তো ব্ৰেকেটৰ ভিতৰত টু পি মানে টু ইন্টু পি পির মান কিমান দিয়ে আছে প্ৰথমটো টু আৰু প্লাস ওৱান সুপক্ষ বাঁপক্ষ দুইফালে কৰিব লাগিব তেতিয়াহে এটা মানৰ কারণে সম্পূৰ্ণ হব কিন্তু ইয়াত তো ফৰ আগতে ব্ৰেকেটৰ ভিতর কাম দুই দুগুণ চাৰি প্লাছ ওৱান তো ব্রেকেটর কাম এতিয়াও শেষ হোৱা নাই ফৰ ইন্টু চাৰি একে পাঁচ ব্ৰেকেটৰ কাম শেষ হয়ে গল পাঁচ গুণ বিছ তো আমি কি পালো বাউপক্ষত পাইছিলোঁ টুৱেণ্টি ফৰ আর সোঁপক্ষত পালোঁ টুৱেণ্টি তো সমান নহল তো এতে বাউপক্ষ বাউপক্ষ নট ইকল সু মানৰ কাৰণে নহল এইবার আমি পি কাৰণে কৰিম দ্বিতীয়টো মান আছে ফোর তো ফোর কাৰণে কৰিম তো বাউপক্ষ আমি লিখি ললো বাউ পক্ষ আছে টেন পি মাইনাস ফোর তো টেন ইন্টু পি মানে এবার ফোর পাতছে ফোর পাতি ললো মাইনাস এফে ফোর তো ফোর মাইনাস ফোর আগতে পুরোনোর কাম কৰি করে ল

ত' ফ'ৰ ইন্টু এইট প্লাছ ওৱান নাইন ইকুৱেলছ কিমান হ'ব এইটো থাৰ্টি ছিক্স ত' ইয়াতো থাৰ্টি ছিক্স পালোঁ ইয়াতো থাৰ্টি ছিক্স পালোঁ ত' এতিয়াকে লিখি দিম ইয়াতে বাওঁ পক্ষ বাওঁ পক্ষ সমান সুপক্ষ ইয়াত পালোঁ হয়নে ত' এইটোৱে হয় ইয়াৰ সমাধান কিন্তু আৰু এটা মান আছে তাকো আমি কৰি চাব লাগিব বাওঁ পক্ষ সমান সুপক্ষ আৰু এটা মান আছে মাইনাছ ফ'ৰ ইয়াকো আমি কৰি চাওঁ ইয়াতে অকণমান ঠাই আছে মই ইয়াতে কৰি দিবলৈ চেষ্টা কৰিম ঠিক আছে ত' এতিয়া এইখিনি হৈ গ'ল এতিয়া এক্স ইকুৱেলছ মাইনাছ ফৰৰ কাৰণে ইয়াত লিখি লওঁ বাহপক্ষ অকণমান থেবাথেপিকৈ কৰিম মই তোমালোকে কিন্তু এনেকৈ নকৰিবা ধুনীয়াকৈ ফাক ভাগকৈ কৰিবা তলে তলে এখিনি করার পিছত তাৰ তলত এইখিনি কৰিবা তাৰ তলতহে এইখিনি কৰিবা ঠিক আছে তো এতিয়া মাউপক্ষত কি আছিলে মাওপক্ষত আছিলে টেন পি মাইনাছ ফৰ ত টেন মানে কি আছে ইয়াতে মাইনাছ ফৰ আৰু ইফালে কি আছে টেন পি লিখা হল টেন লিখিল পূরণ পির মাইনাস ফোর আসলে পাতল আসলে মাইনাস ফোর আগরপায়ে আছে হয় তো এই চারি দশগুণ চল্লিশ মাইনাস ফরটি পালো দুটা পূরণ করে এখানে মাইনাস ফোর আছে দুইটা যোগ লাগিব যেহেতু এ টু মাইনাস এ টু মাইনাস তো মাইনাস কি ফর্টি ফোর পালো ঠিক আছে আর ইফালে সুপক্ষতপক্ষ লিখিল সুপক্ষত আসলে ফ'ৰ অ' হোল টু পি মাইনাছ চৰি প্লাছ ওৱান হোল ইণ্টু টু পি প্লাছ ওৱান ত' ফ'ৰ ব্ৰেকেটৰ ভিতৰত লিখিম টু ইন টু পি মাইনাছে মাইনাছ ফ'ৰ ত' আকৌ এটা হ'লকৈ ব্ৰেকেট দিলোঁ আৰু এইফালে প্লাছ ওৱান ব্ৰেকেট এইটো দিলোঁ গতিকে এইটো ব্ৰেকেটটো আমি ছেকেণ্ড ব্ৰেকেট দিওঁ এনেকৈ কুটিল বন্ধনী ঠিক আছে ত' ফ'ৰ ব্ৰেকেটৰ ভিতৰত কি হ'ব পূৰণটো আগতে কৰিম আমি সদায় ত' চাৰি দুগুণ আঠ এইটো প্লাছৰ এইটো মাইনাছৰ ত' মাইনাছ এইট প্লাছ ওৱান ঠিক আছে ত' আমি কি পাম ইয়াৰ পৰা ফ'ৰটোতো থাকিবই ফ'ৰ আৰু একো নাই চিন নাই মানে ব্ৰেকেট আছে মানে পূৰণ আৰু মাইনাছ এইট প্লাছ ওৱান তো এটা প্লাছ এটা মাইনাছ থাকিলে চিন সদায় আমি বিয়োগ কৰিম ত' মাইনাছ এইট প্লাছ ওৱান কিমান হৈ যাব মাইনাছ ছেভেন যিটো ডাঙৰ তাৰে চিন থাকিব এইটটো ডাঙৰ তাৰ চিনটো লগত থাকিব মাইনাছ ছেভেন ত' সাত চাৰিগুণ কিমান হৈ গ'ল মাইনাছ টুৱেণ্টি এইট ত' ইয়াত কি দেখিছিলোঁ মাইনাছ ফৰ্টি ফ'ৰ আৰু এইফালে মাইনাছ টুৱেণ্টি এইট ত' সোপক্ষ আৰু মাপক্ষ সমান নহ'ল তো লিখিম লিখিম বাউপক্ষ বাট ইকুল টু সুপক্ষ হয় না তো আমার সমাধানটো হয়ে যাব ইকল টু ফোর এই মানটুয়ে হয়ে গল পি ইকল টু ফোর এই মানটুয় হয়ে গল এই সমীকরণটার প্রদত্ত সমীকরণটার সমাধান শেষত আমি এই লাইনটো লিখি দিম এতে পি ইকল টু ফোর টু এই প্রদত্ত সমীকরণের সমাধান ঠিক আছে ইয়াৰ লগে লগে আমি কুয়েশন নাম্বার টুর গোটেইকেইটা কুৱেশ্যনৰ সমাধান কৰিলোঁ আশা কৰোঁ তোমালোকে আজিৰ ভিডিঅ'ত আলোচনা কৰা গোটেইকেইটা অংক তোমালোকে ভালকৈ বুজি পাইছা তোমালোকে এইধৰণে প্ৰেক্টিছ কৰি যাব ভালকৈ ত' আমি নেক্সট ভিডিঅ'ত আকৌ লগ পাম নতুন কুৱেশ্যনৰ চলুচনৰ সৈতে থেংক ইউ ষ্টুডেণ্টছ কিপ ৱাচিং মাই চেনেল